বলিউডৰ তিনিগৰাকী খান শাহৰুখ সলমান আৰু আমিৰ 90 দশকৰ পৰা এতিয়ালৈ এই তিনিগৰাকী খানক লৈ সদায় চৰ্চাত আছে বলিউড কিন্তু 50 গৰাকী তিনিগৰাকী সুপারষ্টাৰ খানৰ এতিয়া কোন আছে শীৰ্ষত নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দা ডে বলিউডৰ তিনি খান কেৱল দেশতে নহয় সমগ্ৰ বিশ্বৰ ভিতৰতেই জনপ্ৰিয় অভিনেতা হয়তো এই তিনিগৰাকী বলিউড সুপারষ্টাৰক চিনি নোপোৱা ব্যক্তি হয়তো খুব কমেই ওলাব 90 দশকৰ পৰাই 100ৰ ওপৰত ব্লকবাষ্টাৰ চিনেমা দি দৰ্শকৰ মন জয় কৰি আহিছে এই তিনিগৰাকী খানে শাহৰুখৰ ৰোমান্টিক চৰিত্ৰ আমিৰ খানৰ ৰোমাঞ্চকৰ আন্দাজ আৰু সলমান খানৰ ডাবাং ষ্টাইল সমগ্ৰ দেশৰেই জনপ্ৰিয় আনকি 50 গৰাকী এই তিনিগৰাকী সুপারষ্টাৰৰ এতিয়াও সমানেই আছে লাখ লাখ অনুৰাগী শেহতীয়াকৈ শাহৰুখ খানৰ জৱান চিনেমাখনে সেই কথাকেই প্ৰতিপন্ন কৰিলে বক্স অফিচত সুপাৰহিট হৈছিল শাহৰুখ খানৰ জৱান কিন্তু এই ক্ষেত্ৰত শাহৰুখতকৈ যেন পিছপৰা পৰিলক্ষিত হৈছে সলমান আৰু আমিৰ খানক যদিও আমিৰ খানৰ চিনেমাত এক সুকীয়া আমেজ পোৱা যায় তথাপি শেহতীয়াকৈ মুকলি হোৱা আমিৰ খানৰ এখনো চিনেমাই ভাল প্ৰদৰ্শন দেখুৱাব নোৱাৰিলে উদাহৰণস্বৰূপে আমিৰ খান অভিনীত লাল সিং সদ্দায়ো বেয়াকৈ সমালোচনাৰ সন্মুখীন হৈছিল শেহতীয়াকৈ ৰিলিজ হৈছে সলমান খানৰ টাইগাৰ 3 ৰিলিজ হৈয়েই দৰ্শকৰ সমালোচনাৰ সন্মুখীন হৈছে টাইগাৰ 3 ৰোমাঞ্চ চিত্ৰনাট্য অভিনয় সকলো ফালৰ পৰাই সমালোচনাৰ সন্মুখীন হৈছে সলমান খানৰ টাইগাৰ 3 উল্লেখযোগ্য যে যদিও এতিয়াও সলমান খানৰ অনুৰাগী দেশে বিদেশে ভৰি আছে তথাপি বিগত কিছু সময় ধৰি চিনেমা নিৰ্মাণৰ ক্ষেত্ৰত ক'ৰবাত যেন ভুল কৰি আছে দাবাং খানে সেয়েহে অনুৰাগীৰ সান্নিধ্য লাভ কৰিও চিনেমাৰ ক্ষেত্ৰত কিছু সময় ধৰি বাৰে বাৰে বিফলতাৰ সন্মুখীন হৈছে সলমান খান এই ক্ষেত্ৰত কিন্তু আজিও প্ৰথম স্থানত আছে কিং খান অৰ্থাৎ শ্বাহৰুখ খান